হাই ফ্রেন্ডস, আপনার সকলকে পুনৰবাৰ মই ইউটিউব চেনেললৈ স্বাগতম জানাইছো। আজি আকৌ এটা নতুন ৰেচিপি ব্লগ লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোহি। আহকচোন বাৰু আজি কি বনালোঁ আৰু কেনেদৰে বনালোঁ চাওঁ। আজি বনাবলৈ লৈছোঁ একেবাৰে সাধাৰণ এটা ৰেচিপি আৰু খুব সুস্বাদু আৰু একদম মানে ক'ব গ'লে সুন্দৰ ৰেচিপি। সেইটো হৈছে এটা লাওপাতৰ পিটিকা। এতিয়া এই জাতিলাওপাত এয়া ছিঙি আনিছোঁ, এইখিনি একেবাৰে কোমলীয়া হয় জাতিলাওপাত, আৰু এইখিনি ভালদৰে ধুই পখালি মই একেবাৰে খুব ধুনীয়াকৈ লৈছোঁ। যিহেতু পাত অকণমান সৰহকৈ আনিছোঁ, কাৰণ কেলে এইখিনি একেবাৰে মানে বইল কৰিলে একেবাৰে কমি যাব, জহি যাব। আৰু এয়া মই লৈছোঁ কেইটামানে নহৰুৰ কোঁহ, আৰু এয়া লৈছোঁ কেঁচা জলকীয়া। জলকীয়া পৰিমাণ আপোনালোকে নিজে চাই ল'ব পাৰে কিমান পৰিমাণ জলকীয়া খায়। আৰু এতিয়া এইখিনি বইল কৰিম। এতিয়া মই এই লাওপাতখিনি বইল কৰিবৰ কাৰণে এয়া গেছতে এখন কেৰাহী বহুৱাই দিছোঁ, আৰু ইয়াতে মই এই লাওপাতখিনি দি দিছোঁ। আৰু ইয়াতে এই নহৰু আৰু জলকীয়াকেইটাও মই দি দিছোঁ, আৰু অকণমান নিমখ দি দিছোঁ। নিমখখিনি অকণমানহে দিছোঁ যাতে এইখিনি ভালদৰে একেবাৰে খুব ধুনীয়াকৈ এইখিনি মানে লাওপাতখিনি সিজি সিজাতি সহায় কৰে। আৰু একেবাৰে গেছৰ ফ্লেমটো মই ল' কৰি দিছোঁ। ল' কৰি ইয়াতে মই ঢাকন লগাই প্ৰায় 5 মিনিটমান এইখিনি সিজিবলৈ দিম। এইখিনিতে পৰা 5 মিনিটমান হৈ গৈছে, এয়া চাওক গোটেই একদম পানী হৈ গ'ল আৰু গোটেইখিনি শুকাই নাইকিয়া হৈ থাকিলে। আৰু এইখিনিতে মই কাঢ়ি লওঁ, গেছটো অফ কৰি দিওঁ। আৰু এইখিনিতে অকণমান ঠাণ্ডা হ'বলৈ দিম, ইয়াৰ পানীখিনি এনেকুৱা হয়। আৰু এইখিনি ঠাণ্ডা হোৱাৰ পিছত মই এইখিনি মিক্সিত মাৰি ল'ম। আপোনালোকে পটাত পিচিও ল'ব পাৰে, যিহেতু পটাত পিচিলে বেছি ভাল লাগে, কিন্তু যিহেতু মই বৰ্তমান পটা নাই কাৰণে মই মিক্সিতে মাৰি ল'ম অকণমান। এতিয়া মই আকৌ গেছত একেখন কেৰাহীয়ে পাতি দিলোঁ আৰু ইয়াতে দি দিলোঁ অকণমান মিঠাতেল। এতিয়া তেলখিনি গৰম হৈ গৈছে, ইয়াতে মই ইয়াত দি দিছোঁ শুকান জলকীয়া 3টা। জলকীয়া পৰিমাণ আপোনালোকে বঢ়াবও পাৰে। এইকেইটা নমাই লৈছোঁ আৰু এতিয়া একেখিনি তেলতে দি দিম। ইয়াত পিঁয়াজ এটা কুটি লৈছোঁ মিহি মিহিকৈ, পিঁয়াজটো দি দিম। এইখিনি ভালদৰে ভাজি লওঁ। আৰু এইখিনি ভাজি লোৱা হৈ গৈছে। এতিয়া মই ইয়াৰ লাওপাতখিনি যিখিনি মিক্সিত মাৰি লৈছিলোঁ সেইখিনি ইয়াতে দি দিম। আৰু এই জলকীয়াকেইটা যে ভাজি লৈছিলোঁ এইকেইটা মই ভাঙি ল'লোঁ হাতেৰে, এইকেইটা এইখিনি ইয়াতে দি দিম। এইখিনি খুব ধুনীয়াকৈ ভাজি ল'ম। নিমখৰ পৰিমাণটো আপোনালোকে চাই ল'ব, যদি নিমখৰ পৰিমাণটো কম থাকে তেতিয়া অকণমান নিমখ এড কৰিব লাগিব, ইয়াতে যোগ কৰিব লাগিব। অকণমান নিমখ দি দিম ইয়াতে। ইয়াৰ একেবাৰে যিখিনি পানী আছে পানীখিনি শুকাই যোৱালৈকে একেবাৰে ভাজি লওক ধুনীয়াকৈ। এইখিনি চব এইখিনি একেবাৰে ধুনীয়াকৈ হৈ গৈছে আৰু এইখিনি এতিয়া মই নমাই ল'ম। আৰু এয়া চব এয়া এতিয়া আমাৰ লাওপাতৰ পিটিকা ৰেডি হৈ গৈছে।
এই ৰেচিপিটো আপোনালোকে ভাত ৰুটি পৰঠা সবৰ লগতে পৰিৱেশন কৰিব পাৰে। একেবাৰে কম সময়তে বনোৱা এটা সুস্বাদু আৰু সুস্বাস্থ্যকৰ ৰেচিপি। ইয়াতে মই মানে জলকীয়া আৰু পিঁয়াজ ভাজোঁতেখিনি দি দিছোঁ, মানে মই ভজা তেলে ব্যৱহাৰ কৰিছোঁ। আপোনালোকে কেঁচা তেলো ব্যৱহাৰ কৰিব পাৰে, মানে কেঁচা মিঠাতেল। আৰু এইখিনি মই ইয়াতে ভাজি দিছোঁ। আপোনালোকে এইখিনি একেবাৰে পানীখিনি শুকুৱাই লৈ অকণ পটাত বা মিক্সিত মাৰি এইখিনি পিঁয়াজখিনি হাতেৰেও পিটিকি ল'ব পাৰে। ৰেচিপিটো খাবলৈ খুব বেছি সুস্বাদু আৰু একেবাৰে কম সময়তে আপোনালোকে ৰেচিপিটো বনাব পাৰে। যদি ঘৰত এনেকৈ আপোনালোকৰ লাওৰ গছ আছে বা লাও পাত আছে, তেতিয়াহ'লে নিশ্চয় ৰেচিপিটো এদিন বনাই ট্ৰাই কৰি চাব আৰু কমেণ্টত মোক জনাবলৈ নাপাহৰিব। একেবাৰে কম উপকৰণে আৰু কম সময়তে বনোৱা এই সুস্বাদু ৰেচিপিটো খাই আপোনালোকে কেনেকুৱা পালে। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে, তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপোনালোক যদি মোৰ চেনেলত নতুন আহিছে, তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব। তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপিৰ লগত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। বাই বাই।